এই বংশীঘৰ বুঢ়াটোৱে কৈ আছে নহয়, এই বুঢ়ীজনীয়ে ভাজি অকণমান লৈ গৈছিলে বোলে ইমান ভাল পালে খায়ো, বুঢ়াটোৱে কৈয়ে আছে একেটা কথাকে। অঁ সেইবুলি কৈছে নেকি? ভালো লাগিছে আকৌ দেই। আমাৰ এইখিনিত কিন্তু যিমান যি হ'লেও এনেকুৱা তোলনি বিয়া কোনেও পতা নাই আকৌ, গম পাইছ নাই? আমাৰ নাই যদিও টকা পইচা, তথাপিও ভালকেই পাতিব পাৰিলোঁ আকৌ, অন্তত বুঢ়াই কৈ আছে যেতিয়া। একো নাই, বুঢ়া বুঢ়ীবিলাকে খাই ভাল পালেই ভাল লাগে আৰু, হয়নে নহয়? সেই তেনেকৈ আশীৰ্বাদ এটা নিজে নিজে আহে নহয়। আমাক আশীৰ্বাদ নালাগে, ছোৱালীজনী ভাল হ'লে হয় আৰু, হয়নে? আইও বিয়াত একদম কাম কৰি কৰি গোটেই মোৰ পিঠিত ঘামচি উঠিলে নহয়, কিমান কাম কৰা হ'ল আৰু, চাচোন চামুক ফুটাই দেচোন। তোৰ ঘামচি নায়েই ক'ত আৰু, মই সেই ঘামচি ফুটাওঁ নুফুটাওঁ সেইটো পিছৰ কথা, তই যে চিধাই একেবাৰে পিঠিখন পাতি দিছহি, তাইহে একেবাৰে বিয়াত কাম কৰিছে। আমি যেনিবা বিয়াত কাম কৰা নাই আৰু, আমাৰচোন গাত ঘামচি এটাও নাইহে, তোৰনো কেনেকৈ ইমান ঘামচি উঠিলে? এই ফুটাচোন ফুটা, ফুটা ইমান কিটকিটাই আছে, এই ফুটাচোন ফুটা। মই মানে বেলেগ বেয়া পাওঁ এইবোৰ ঘামচি চামচি ফুটোৱা বুলি ক'লে, এই কমলা টেঙা কাইট এটাকে আনিলো নিয় তোক ফুটুৱাই দিবলৈ। ঐ পাগল হ'লি নি, ফুটালে ফুটাবি, নুফুটালে নাই হ'লে দে, কিহৰ কমলা টেঙা তই কাইটে ফুটাবলৈ লৈছ? এই একো নহয় দে, একো নহয় দে, নাইয়ে ঘামচি এনেই এজনী পিঠিত বোলে ঘামচি বোলে ফুটাই দেচোন বোলে, মই এইবোৰ বৰ বেয়া পাওঁ ঘামচি চামচি ফুটাই। অ' মা, মা, অ' মা বোলো, প্ৰেজেণ্টবোৰ চাওঁ চাওঁ লাগিছে নহয়, আহ আকৌ চাওঁ। অ' প্ৰেজেণ্ট চোৱাই নাই নহয় আকৌ, তাই আকৌ প্ৰেজেণ্ট চাওঁ চাওঁ কৈ আছে নহয়, বুল বুল প্ৰেজেণ্ট চাই লওঁগৈ। কিনো প্ৰেজেণ্টবোৰ চাওঁ চাওঁ, প্ৰেজেণ্টবোৰ চাওঁ চাওঁ, একোৱে নাই হ'ব, মই ওপৰে ওপৰে কেইবাটাও সেই বাকচ হেৰিবোৰ ফালি ফালি চালোঁ, কভাৰবোৰ ফালি ফালি চালোঁ, পলিথিনবোৰ ফালি ফালি চালোঁ, একো ভাল বস্তু এটা উঠা নাই। নেলাগেচোন থ, একো ভাল বস্তু এটা উঠা নাই তই পিন্ধিব পৰা, মই চালোঁ নহয়, হ'ব নেলাগে থ। তই চালে নহ'ব নহয়, মোৰ চাবলৈ মন যায়, কিবা মুখে কিবা প্ৰেজেণ্টবোৰ দিছে। অঁ হয় পাই, মায়ে নো প্ৰেজেণ্টবিলাক ক'তনো লুকুৱাই থৈছে জানো, বিচাৰিয়ে পোৱা নাই। এই ঘামচি চামচি ফুটাব নালাগে, বুল বুল, সেইটো প্ৰেজেণ্ট চাওঁ চাওঁ কৈ আছে, আমিও চাম, বুল বুল। একোৱে নাই, আহ চাবি, আহ প্ৰেজেণ্ট চাবলৈ মনো তেহেঁতৰ। অঁ হেৰি নহয় শিয়ালি, বেয়া হ'ব নহয় কথাটো, নেউলিও সেই প্ৰেজেণ্টবোৰ চাম বুলি কৈছিলে, তই নেউলিলে ফোন এটা কৰি দিগে, যাচোন মই বিচনাখন আজৰি কৰি লওঁ প্ৰেজেণ্টবোৰ চাবলৈ, যা বল। মই ফটাকে কৰি লওঁ, প্ৰেজেণ্ট চাবলৈ লাগে একেবাৰে উৎপাত। আইঅ ৰচোন ৰ, আইঅ টনা যোৱা নকৰিবিচোন, টনা যোৱা নকৰিবি, মই দেখাম নহয় এনে একেবাৰে ভাল বস্তু এটা আহিছে তেহেঁতি, ইমান উৎপাত। ফোন কৰিলোঁ নেউলি দাই, ঐ প্ৰেজেণ্ট চাম বুলি কোৱা দেখি একদম দৌৰি দৌৰি আহিছে নেউলি। তেতিয়াহ'লে ৰৈ দিওঁ নেকি দুই মিনিটমান, আহি পাওকহি আকৌ তাই, এইকণহে বা ৰৈ দিলে ভাল হ'ব ন? এই ৰৈ থাকিব নাই, নেউলি খুৰী আহিব ৰৈ থাকিব নালাগে, দেউতা আহিব ৰৈ থাকিব নালাগে, এই ৰৈ থাকিব নোৱাৰো দেই, দিয়া দিয়া এইটো। আইঅ নীলে চা, ৰচোন ৰ, হেৰৌ ৰচোন, মই আগতীয়াকৈ চালোঁ সেইদিনাখন, দুটামান পেকেট খুলি পেলাই কিনো দিছে, তোক কৈছোঁ নাই বাৰু, ভাল বস্তু দিয়া নাই মানুহক, আমি প্ৰেজেণ্টৰ আশাত বিয়া পতা নাই নহয়, নিয়মটো কৰি থৈছোঁ আৰু গাঁৱৰ ৰাইজক কিবা এটা খুৱাই ফূৰ্তি অকণ কৰি, এহেঁতক অকল প্ৰেজেণ্টলৈ আশা, মানুহে শুনিলে ভাবিব বুলিব একদম প্ৰেজেণ্টৰ আশাত বিয়া পাতিছিলে, এতিয়া কি দিছে কাই কি নাই দিয়া বুলিব চাবলৈ উৎপাত, এইবোৰ ছোৱালী সঁচাকৈ দেই, মই আৰু বিয়া চিয়া পাতিবলৈ নাই। এবাৰ বাৰু বিয়া পাতিলেও পাতিবি, নাপাতিলেও নাই, এতিয়া ডাঙৰ হ'ল নহয়, ঘপকৈ পেলাই গুচি যামগৈ। কি কথা ক'ব লাগিছো, তোৰ কাণটোলে চলে একদম কাণ ছিঙি যাব, বাইৰে থাকোঁতে তাই পলাই গুচি যায় হেনো, ধেমালিহে কৈছোঁ কিবা মই? ঐ ঐ তহঁত দুইজনী, তহঁত দুইজনী, মই এনেকৈ চা দুইটা মোৰ এনেকৈ যুঁজাই দিম, যুঁজাই দিম, গম পাবি, তহঁতৰ পলাই যায় বোলে, এই তোৰ বয়স হৈছে কেতিয়া, তোলনি হৈছহে এতিয়া, পলাই যায় বোলে, একদম ফাটৰ ফাটৰ দিম দুইজনী, হওঁ দেখিছ নাই, এতিয়া ছোৱালী পঢ়া মোৰ একদম মজা ওলাই গৈছেগৈ, ডাঙৰ হৈ আহিছে বুলি সিহঁতৰ কথাবোৰ ধান্দাবোৰ বেলেগ হ'ল, কেনেকৈ বোলে পঢ়ি শুনি চাকৰি এটা কৰোঁ, ব্যৱসায় এটা কৰোঁ, সেইবোৰ নাই, এইবোৰ ছোৱালী মুঠতে কৰিছোঁ ন, খাবলৈ আহিছে কলিজা, লিপষ্টিক লৈছে চা, লিপষ্টিক লৈছে চা, লিপষ্টিক লৈছে চা, গৰু পকৰটো লিখা লাগিছে দেখিবৰ কাৰণে, একেবাৰে সুন্দৰী পমিলা যেন লাগিছে বুলি আহিছা নেকি তই? মনম থাক, একদম মনম থাক, একদম উতৰণি দিবি, বাইৰে ডাঙৰ বুলি কিবা এটা কৈছে কৈছে, মুখে মাত নামাতিবি, চুপ থাক একদম। আইঐ শালি কি অ' টিপচি, তহঁতৰ হ'লে মুকিখন ভাল কৰিবি দেই, তহঁতি এতিয়া জীয়ৰী হ'লি নহয় দুইজনী, জীয়ৰী হ'লো বুলি গম পাই আকৌ আপুনি কি টিপচি বুলি মাতি থাকিবলে? অঁ কিনো শালি কি বুলি মাতি থাকে, ভাল নামকেইটা মাতিব আকৌ, চুনু মুনু বুলিকে। অঁ দেই এহেঁতি কিন্তু এইটো আকৌ ঠিক কথা কৈছে, মই হ'লে সেইটো কম আকৌ, ইনেই নকয় নহয় ঘৰৰ কুকুৰ বলিয়া হ'লেহে পৰ কুকুৰ বলিয়া হয় বুলি, আমাৰ ঘৰৰ মানুহবোৰ পাগল আকৌ, ঘৰৰ মানুহবোৰে ক'ব নোৱাৰা হৈছে, ঘৰ মানুহে যদি ঘৰ মানুহে এতিয়া সিহঁতি সৰু হৈ থকা নাই নহয়, সৰুতে গোটেই গাঁৱৰ মানুহবিলাকে টিপচি বুলি শালিকি বুলি মৰমতে এনে কি এনে জোকায়, এতিয়া আকৌ টিপচি শালিকি বুলি মাতি থাকিলে নহ'ব নহয়, লাজৰ কথা নহয়,
আমাৰ গাঁৱৰ মানুহবিলাকৰ এইটোত একোৱেই নাই, কাক ক'ত কেনেকৈ মাতিব লাগে ঠিকনা নাই। কাইলৈকে পঢ়ি শুনি যদি মোৰ ছোৱালীজনীয়ে চাকৰি বাকৰি এটা পায়, ভালকৈ যদি প্ৰতিষ্ঠিত হয়, সিহঁতকো কি তেতিয়া গাঁৱৰ মানুহবিলাকে শালিকী বুলি মাতিব নেকি, টিপচী বুলি মাতিব নেকি? মাতিব এইগালে, এইগালৰ আচাৰ ব্যৱহাৰ একো নাই নহয়। তহঁতি গাঁৱৰ মানুহ যিবিলাকে শালিকী বুলি মাতে, টিপচী বুলি মাতে, নেমাতিবি, নেচাবি সেইবোৰক। মানুহে যদি মানুহৰ সেই ক'ত কেনেকৈ মাতিব লাগে নাজানে, নেমাতিবি বুলিছোঁ নেমাতিবি, কৈ দিবি, মাৰ কথা কৈ দিবি। মই বাঘিনী কিন্তু ঘাইজনীয়ে আকৌ, আমাক সৰুতে যি বাঘিনী চাঘিনী নাম দিলে। অঁ অঁ নকওঁ, আজিৰ পৰা চুনুমুনু বুলি মাতিম দেই আজিৰ পৰা। অঁ চুনুমুনু বুলি মাতিবি আকৌ, নাম থাকোঁতে জাহা তাহা মাতি নিদিবি দেই। অঁ হ'ব হ'ব, এতিয়া প্ৰেজেণ্ট ঘূৰলিয়া, নেউলি আহি পাবহি এতিয়া। ইমান দেৰি উঠিব নোৱাৰি আৰু ন, নাই ছোৱালী কম তাই আহিলে। ঐ প্ৰেজেণ্ট খুলিলি আনি, ৰ ৰ ৰ, নুখুলিবি, মই আহি পাইছোহিহে, মই প্ৰথমৰ পৰাই চাবলৈ পাব লাগিব আকৌ দেই। অঁ মোলৈ ৰ'বই নোৱাৰিলি মানে একদম, হা চালি এই প্ৰেজেণ্টখিনি ৰ'ব পাৰ অকণমান। নাই চোৱা হে, নাই চোৱা, ৰ ৰ, সেইখিনি নবহিবি, এইখিনিতে সেই বাঁহ এডালহে দি থৈছোঁ, কাঠখন কাঠডাল ভাগিলে এইখিনিলা চোন, এইখিনিলা মেটেককৈ ভাগি থাকিব, নহ'লে বাঁহডাল অকণমান পুৰণা হ'লহেও, এইবোৰ বাপেকক কৈ আছোঁ বিচনা চিচনা বনাবলৈ নুশুনে নহয় গম পাইছে নাই, বাঁহ দি থৈছোঁ সেইখিনিতে। এতিয়া চাওঁ তেতিয়াহ'লে দেই, এই মই চাইছোঁ নহয় প্ৰথম এইটো ওলাইছে চাহ। ঔ এইটো কিনো কিনো, ঔ এইটো বেগ ইমান ধুনীয়া পুতলা লগা যে, মই হ'লে অকল বাদ দিবলৈ নাই, এইটো মই ল'ম। এইবোৰ পুতলা লগা বেগ ল'বলৈ মোৰ এতিয়া বয়স নাই আৰু, তই বেগ লৈ থাকিবি হয়, খালি অংগুৰক বেছিকৈ নাচাবি আকৌ। কিনো অংগুৰ অংগুৰ কৰি থাক, ঔ মামা এইবোলো মোৰ লগত অংগুৰৰ লগত যোৰা দি আছে। ইছৰাম জোকাৰকচোন জোকাৰক দে, জোকাৰিলে তই একেবাৰে গছ নহয় নহয়, হল হলকৈ সৰি নপৰ নহয়, কি হ'বনো, কেলেনো জোকাৰি আছ অকণমান অনবৰতে অংকুৰ অংকুৰ, কনো সেইটো অংকুৰ, আনিবিচোন চাই ল'ম ময়ো। ঐ বাঘিনী, তোৰ কিন্তু মুখখন মানি চোৱা দেই, ভাল চোকা হৈছে কিন্তু দেই তোৰ মুখখন। আইও চোকা নহৈ পাৰে নেকি, হে চোকা নহৈ পাৰে মুখ, ছোৱালী বলাওঁতে বলাওঁতে চোকা হৈছে, এইখন মুখ মই ঘৰৰ পৰা লৈ অনা নাই নহয়, তই সেই শিয়ালি খুদচোন, আগতে ন ছোৱালীতে মোৰ মুখৰ মাত এটা নোলায়, এইবোৰ ল'ৰা ছোৱালীবোৰক চিঞৰি চিঞৰিহে মোৰ মাতটো এনেকুৱা টেংটেঙীয়া হৈছে, বাপেকক চিঞৰি চিঞৰিহে এনেকুৱা হৈছে, গোটেইকেইটাকে মই চিঞৰি চিঞৰি থাকিব লাগে, সেইবোৰ বাদ দে থ। ঐ চাহ এইটো আকৌ কি দিছে চাহ, তহঁতক দেখাইছো আৰু, ঔ চাহ আকৌ প্লেট দুখন দিছে, ধুনীয়া লাগিছে, এবাৰ গোলাপ ফুল লগা। অঁ হ'ব আৰু, কোনোবা আলহী দুলহী আহিলে চাহ এটা দিবলৈ ভাল হ'ব আৰু, এনে চাহ এটা মিঠাই এটা এইখিনিতে দি দিম আৰু। মিঠাই ক'বা দিবি, আমাৰ ঘৰত আলহী আহিলে গুড়েহে চাহ দিওঁ, তাইনো মিঠাই দিয়ে। কিনো লাহে লাহে উলিয়াই আছো, ঔ বাঘিনী অকণমান খৰকৈ উলিয়াই আকৌ, আন্ধাৰিয়ে হ'ব হ'ল আৰু, মোক গৰু বান্ধিবই হ'ব। ঐ চাহ তুলনী বিয়াত ৰং পেঞ্চিল দিছে, আমি সেই তুলনী বিয়াত লোকৰ কাঁহৰ বাতি, কাঁহৰ কাঁহী, ঘটি, বটা সেইবোৰ দি দি খাইছোঁ, এই যেনে হ'লেও সন্মানৰ কথা এটা নহয়। মই সেইদিনা বিয়াৰ দিনাখন কোনে কি দিছে মন কৰিবলৈ নোৱাৰিলোঁ, এই প্ৰেজেণ্টৰ হাত বিয়া পতা নাই, হ'লেও আকৌ কোনে কি দিছে চাবলৈ মন যায় নহয়, কোনোবাই এইটো চাগে সেই মই মোৰ মনত পৰিছে, একদম চাৰ্টৰ ডাঙৰ পিচ এটা লৈ আহিছে, মই ভাল ভাবিছোঁ ভাল বস্তু আহিছে, তাৰপৰা খুলি চাই গৈ আছোঁ ও ৰং পেঞ্চিল এপেকেট দিছে 10 টকা 20 টকা, হ'ব হ'ব আৰু, যি দিছে দিছে আৰু, তই ল'বি হওঁ। তহঁতক দিয়া নাই নহয় উপহাৰবোৰ, মুখে দিছে কিবা, মোক এতিয়া লগা বস্তুবোৰহে দিছে, যি যি লাগে চব তোকে দিছে, এইযোৰ জোতা এযোৰ দিছে ন চাহ, জোতা এযোৰ দিছে, বৰ ভাল নহয়, আইও কোনেনো এনেকুৱা কৰিলে গম নাপাওঁহে, পুৰণা চাৰ্ট এটা দিছে চা, উল্টাই জাপি দিছে তাকে হেৰো, এইবোৰ বাৰু কেলে দিব লাগে, কোনে এনেকুৱা কৰে চাচোন চাহ, এনেকুৱা মানে কৈছো নহয়, এইবোৰ আমাৰ বাপেকে নিপিন্ধে দেই, ভাল চাৰ্ট এটা দিয়া হ'লেও বাপেকে পিন্ধিলেহেঁতেন, কোনোবাই কওঁ বুলিয়ে কৈছে গম পাইছ নাই, কওঁ বুলি কৈছে, এনেকুৱা অন্য মানুহ নহয় গাঁৱৰ মানুহে হ'ব। ঐ কি দিছে কি দিছে মোলে কি দিছে, হে ইমান হুলস্থুল কৰিছ তহঁতি মোলে দিছে বুলি, বেয়া পাইছ নেকি মোলে কিবা এটা দিলত, চাওঁ দেখুৱা কি দিছে। এই হাৰি আকৌ তোমালি এই পাদুৰা কোম্পানীৰ পৰা চাৰ্ট এটা দিছে, সেইটো কোনে দিলে ক'ব নোৱাৰো, চব পুৰণা লেতেৰা পেতেৰা সেই স্পৰ্টিং এটা দিছেহি, আমাৰ গাঁৱৰ মানুহে হ'ব সেইবোৰ নুচুব দেই, এনেই মই খালত পুতি থম দিয়ক, থক এই থক পুতি থম, নেলাই পিন্ধিব। এইটো খগেনৰ ঘৰৰ পৰা দিলে, মই গম পাইছো নহয়, এইটো দেখি চিনি পাইছো মই, আৰু টেঙা টেঙা গোন্ধটোও চিনি পাইছো মই, চি চি এইবোৰ মই পিন্ধিবলৈ নাই দেই। ইছলাম চিঞৰিব নালাগে চিঞৰিব নালাগে, হেৰু এই ময়ে মোহাৰিমগে, এইটো ঘৰ মোহাৰিবলৈ লৈ যাম, এইটো পিন্ধিব নালাগে থ। মই কিন্তু লোকৰ কাপোৰ ঘৰ মচা খোৱা ই কৰিবলৈ ব্যৱহাৰ নকৰোঁ দেই, নিজৰ ঘৰ লাগিলে ফটা চোলাটোৱে হওক হয় নাই, সেইটোৱে ঘৰ মচিব পাৰি, কিন্তু লোকৰ ঘৰ কাপোৰে নাই নাই দেই, চি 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 এইজনী বৰ লেতেৰি দেই, এই নিনো তেন্তে থ।
কিনো তো ইমান পিটিকি পিটিকি উলিয়াই আছো, পটাপট উলিয়াব পাৰ, এনেকৈ চকু বিষাই গৈছেগে হিৰো। বৰ ধুনীয়া মেখেলা চাদৰ এযোৰ দিছে চা এযোৰ। এও নহয়, এইবোৰ আগতে চালো, মই পলিথিনক দিছিলে, চাদৰ নাই, মেখেলা এখন দিছে, এখন মই পিন্ধিম, সকামে চকামে খাই যাম ইফালে সিফালে। মই চালোৱে তহঁতি চাহ, মই অকমান কঁকালটো বনাই দিছো। বায়ে কিমান কষ্ট কৰিলে হে, এতিয়া আকৌ বায়েক একো এটা নিদিয়, বায়েক কিবা এটা দি দিবি, আৰু সেই আইতাকো কিবা এটা দিবি, কলচী লোৱা আইতাজনীকে, আৰু সেই হেৰিয় ফুলেশ্বৰী ঘৰ ভণ্টিকো কিবা এটা দি দিবি আকৌ, তাই সেই দুলৰিটো লৈছিলে নহয়, কিবা এটা নিদিলে দুখে ধৰিব, সেই ফ্ৰক পিচ এটা উঠিছে নেকি, দি দিবি সেইটোকে। আইও, চবকে দিবি দিবি কৈ আছো, বৰমাক হিচাপেতো মোকো দিব পাৰ, মই ইমান কাম বন কৰি পিনি একদম কঁকাল চকাল বিষাই গ'লগে। যিকেইটা বস্তু উঠিছে বিলাওঁতে বিলাওঁতে একে হ'ব, উঠাই নাই বস্তু, মানুহে ফিৰতেহে খাইছে, সেই ফিৰতে খাওঁ মানে কথাটো কৈছো, আমি প্ৰেজেণ্টৰ এখন নাই পতা নহয়। ঐ মই পাহৰিছিলো, হেৰি ধনেশা কি দিলে, ধনেশা চা উলিয়া চা উলিয়া কি দিলে চা। অ' সেই ধনেশ মানে তোৰ ভাগৰ সেই মতা চৰাইটো। এই ৰচোন ৰ কি দিলে মই দিম নহয়, ধনেশে পনেশে ইমান অধৈৰ্য নহবিচোন, আমাৰ এই ছোৱালীজনী গাত একেবাৰে বতাহ বলিছে, একেবাৰে ৰ'বই নোৱাৰে তাই। ৰ ঐ হেৰি নহয়, কোনে কি দিলে বৰ খবৰ ৰাখিছ, মই কি দিলো গম পাওঁ নে নাই, খবৰ ৰাখিছ নাই? কিনো দিলি তই? ঐ তই কি দিলি বাঘিনীয়ে মোক দেখোন কোৱাই নাই। ৰচোন ৰ কি দিলে তাই চাওঁচোন, মই বাৰু বস্তু এটা গম পাইছো, সেইটো এৰিয়া দৈ লাগিছে, এতিয়া এই কওকচোন বাৰু কোনটো তাই দিলে চাওঁ। তই যেনেকে কৈছ কেলে মনত নাথাকিব, আকৌ নিজে কি দিছো সেইটো মনত নাথাকিব নি? মনত আছে এপাই, মই যে সেই কাপোৰ দুযোৰ বৈছিলো, সেই তাৰে এযোৰ এইলৈ বৈ দিছো, খালি সেই ব্লাউজৰ পিচটো নহ'লগে আৰু, তহঁতি নিপিন্ধিবি আকৌ, সেই তাইকহে দিছো, নিজে বোৱা দেখিছ নাই কিমান কষ্ট কৰি বৈ দিছো। মই সেই বিয়া দিনাখন ৰাতিয়ে চালো, বিয়া দিনা দেই, মই বোলো ৱা, আটাইতকৈ ভাল বস্তুটো বোলো হেৰিয়েহে দিলে, নেউলিয়েহে দিলে বোলো, নিজে বোৱা কাপোৰ এযোৰ দিছে, ইমান ধুনীয়া লাগিছে বোলো, সেই মই ভাবিছোঁ ইফালে সিফালে যাম বোলো, বিয়া চিয়া খাই ফুৰিম, ইমান ধুনীয়া লাগিছে কাপোৰযোৰ বোলো, সেই বুলি কৈছোঁ, ছোৱালীজনীয়ে কৈছে বোলে তাইহে পিন্ধিব হেনো সৰস্বতী পূজাত, সৰস্বতী পূজাত বেলেগ কাপোৰ পিন্ধিবি আকৌ, হয়নে, এইবোৰ নালাগে, এইবোৰ মাৰলৈ দিছে আৰু। আইঅ সঁচাকে ইমান ধুনীয়া লাগিছে, অ' নেউলি তই গাঁতৰ ভিতৰত সোমাই চাগে তাতকে বৈ থাক ন, ঠাট্টা নিদিবি দেই, একদম ভালকে কৈছো, ঠাট্টা নিদিবি, মই একদম বিৰাট লাজ লাগে নেউনি লেউনি মাৰি থাকিলে দেই। এই হ'ব দে, এতিয়া লাজ নকৰিবি, আমাৰ ছোৱালীকেইজনীখনে মাতিবি, আমাৰ এতিয়া বয়স হ'ল, কোনোবাই বাঘিনী বুলি মাতিলেও মাতক, নেউলি বুলি মাতিলেও মাতক, আপত্তি নাই। এই দুটা আকৌ কোনে দিলে, এইকেইটা খোলাই নাই যে, আমাৰ বাপেকৰ হাতত দিলে চাগে দেই, কি নচাচোন চা, এইটো কি আকৌ চাচোন চা, চুবলৈকে ঘিন লগা হে, এইখন পুৰণা গামোচা, গোটেইটো একেবাৰে বৰ মুহা চা, মানুহে কি বস্তুবোৰ দিছে বা, হেও ইয় প্ৰেজেণ্টৰ ফটা, হে ফটা ফটাও নি, তাতকে সুদাহাতে আহি খুৱাই ভাল পায়, চাম সুদাহাতে আহিলেও হয়, আমি প্ৰেজেণ্টৰ আশাত বিয়া পতা নাই নহয় বাৰু, কেলে দিব লাগে বা, এনেই ওপৰত আৰু ৰঙীন হেৰি এটা ৰঙীন পলিথিন এটাত ভৰাই পেলাই প্ৰেজেণ্ট এটা লৈ আনিলে নহয় নহয়, এই এইবাৰ বিয়া চিয়া নাপাতো দেই, কিবা লাগিছে এখন চা, এখন ধুই মেলি, হে হ'লেও লোকে ব্যৱহাৰ কৰা বস্তু ভাল নালাগে দেই, সেইখিনিয়ে আছিলে আৰু, হেৰু আৰু একোৱে নাই। ৱা ধনেশে কি দিছিলে দেখা, আকৌ কেনেকুৱাখন কৰি আছে চা। আইঅ ধনেশে কি দিলে, ধনেশে কি খুচনিতে ভৰাই থৈছো হেও, সেইটো দেখাবলৈ ধনেশে পইচা 500 দিছিলে, ল'ৰাটো যে আকৌ আহিছে আকৌ তুলনি বিয়াখন খাবলৈ, হয়নে, তাইক এতিয়া ভাল পায় কাৰণেহে আহিছে, এই হ'লেও আহিলে আহিলে দাইলৰ পানীয়ে ভাত খাই যোৱা নাই জানো, তাক এতিয়া আকৌ ইয়াৰে আৰু 100 এটা লগ লগাই 600 কৰি পেলানি ছাগলী মাংসই ভাত খাবলৈ মাতিছোঁ, বেয়া হ'ব যে কথাটো, সেইটো কথা, হ'ব এইটো পইচা মোৰ আৰু এইটো দে, অ' তেনেকৈ তোৰ বুলি ক'লে নহ'ব নহয়, পইচা দে পইচা দে, এ বিয়াত 30,000-20,000 পইচা খৰচ হৈছে, ইমান ডাঙৰকৈ বিয়াখন পাতিছোঁ, গোটেই গাঁৱৰ মানুহে টপালি টপালি খাইছে, এতিয়া হাতত 1 পইচা নাইকিয়া হৈ দিওঁ, বেংকত যিকেইটকা পইচা আছিলে গোটেইবোৰ উলিয়াই মেলি শেষ কৰিলোঁ বিয়ালৈ বুলি, এতিয়া মানুহজনী এখোজ ঘৰ বাহিৰলৈ দিব নোৱাৰা হ'লো নহয় পইচা নাই কাৰণে, কেলি কাগজত দেখোন পেকিং কৰি কৰি ঢেৰ পইচা দিছিলে, কি কৰিলি? ঢেৰ দিছিলে একেবাৰে পইচা, ইমানবোৰ কাগজৰ পেকিং ফচ ফচ খুলিছোঁ, কাৰোবাৰ ক'ৰবাত হেৰি 10 এটা ক'ৰবাত 20 এটা, সেইবোৰ সেইকেইটকা পইচা ইফালে চোন তেল হেৰি আনোতে শেষ হৈ থাকিলে, বিয়াখন পতাৰ পিছত ঘৰ যে পাকঘৰত আকৌ মিঠাতেল নাই আলু নাই সেইবোৰ কোনে আনিব, সেইবোৰতে শেষ হৈ থাকিলে, বেছি নাই উঠা পইচা, 500 বেলেগকৈ উঠিছিলে, এইটো 500-1,000 মানহে উঠিছিলে, নাই উঠা, তাকেহে আৰু গম পাইছনে, যিখনহে অৱস্থা হ'ল আৰু, এতিয়া পইচা পাতি নাই, কি হ'ব হ'ব আৰু দেই।
মই আকৌ সেইকাৰণে সেই তুলনী বিয়া পতাটো বৰ এটা ছাপোৰ্ট নকৰোঁ দেই। সেই তাতকৈ যদি সেই পইচাকেইটকা ছোৱালীজনীৰ নামতে ফিক্স ডিপজিট কৰি থোৱা হয় তেতিয়া কিবা এটা হয়গৈ ভৱিষ্যতলৈ। সেই পিছত এতিয়া বিয়াখন পাতিলি বিয়া হৈ গ'ল, মানুহে খায়ো গ'ল, এতিয়া একো নুঠিলেও ভাল বস্তু। এনেই পইচা পাতি নাইকিয়া হয়, অভাৱ অনাতন হয় মানুহ ঘৰত, সেইকাৰণে মই বৰ ছাপোৰ্ট নকৰোঁ দেই। তাকে হেঁপাই এতিয়া হাতত পইচাকেইটকা নথৰাতহে ভাবিছোঁ কেনিলো পাতিছিলোঁ জানো বিয়াখন, ইমানকৈ খুৱাই বোৱাইনো কিটো হ'ল বোলো, বিয়াখন নপতা দিনে ভাল আছিলে, এনেকৈ পইচাকেইটা জমা কৰি থোৱা হ'লেও ভাল আছিলে। আজি যদি ঘপককৈ গাটো বেয়া লাগে নহয়, নিবলৈ পইচা পাতি নাই, তহঁতি সহায় কৰিবি আৰু পইচা তোমাৰ দেই, বেমাৰ আজাৰ আকৌ আমাৰ সিমানকেইটকা পইচা হ'লে মানে বহু বছৰ লাগিব। এৰা এতিয়া নেপাতিলেও নহয় নহয়, যাৰ টকা পইচা আছে সিহঁতে পাতক, কিন্তু টকা পইচা নাথাকিলে নপতাই ভাল হ'ল ন। এই হ'ব আৰু দে, আমি হেৰি খুৱাইছোঁ আৰু ৰাইজক খুৱাইছোঁ আৰু দে। এনেই ৰাতি সেই কথাবোৰ চিন্তাবোৰ আহি থাকে, ইমানকেইটকা পইচা কিনো হ'ল বোলো, ইমান খৰচ হ'ল। এতিয়া আকৌ তহঁতি সেই কেলে পাতিছিলি বুলি নক'বি পাই, সেইটো সময়ত আকৌ তয়ে কৈছিলি এনেই উলিয়াই আকৌ দেই, বিয়া খাবলৈ বোলে গাঁৱৰ মানুহে আশা কৰি আছে বোলে বিয়াখন খাওঁ আৰু পলাই গ'লে কি কৰিবি সেইবোৰ তায়ে কৈছিলে। এতিয়া বিয়াখন পাতি লোৱা পইচা পাতি খৰচ কৰ, এতিয়া কেলে পাতিছিলি পইচা ফিক্স ডিপজিট আমুক ডিপজিট সেইবোৰ নক'বি পাই। হ'ল হ'ল আৰু দে, এই খালোঁ আৰু যা, সেইখিনি ঘৰত ফূৰ্তি কৰিলোঁ বুলি ধৰি লৈছোঁ আৰু, এইবোৰ কৰি নাথাকিবি দেই মোৰ আগত। আমাৰো মন যায় নহয় মাক বাপেক হালৰ ছোৱালী বিয়াখন পাতিবলৈ, কিবা ছোৱালী জন্ম দিয়াৰ পিছত বিয়াখন পাতিবলৈ মন নাযায় নি, এইবোৰ কথা নক'বি দেই মই ভাল নাপাওঁ পাই, এইবোৰ কথা শুনিলে মোৰ ভাল নালাগে। যাওঁ আৰু পাই, ভাবিছিলোঁ প্ৰেজেণ্ট চেজেণ্ট চাম, ভাল ভাল বস্তু দিছে মনটোকে ভাল লাগিব, প্ৰেজেণ্ট চেজেণ্ট চাই বৰ ভাল নালাগিলে, যাওঁ আৰু। যা যা যা, আজি চাহ খাব নালাগে আৰু, মন চনবোৰ ভাল লগা নাই, মই অকণমান শুওঁ হে, গাটো কিবা ভাগৰা ভাগৰা লাগিছে। অ' শিয়ালি যাওঁতে আমাৰ পিছফালে দাদা মাৰি থৈ যাবিহে, যা। অঁ অঁ মাৰি থৈ যাম বাৰু।